গুলিয়াবলৈ আৰক্ষীয়ে ক'ত পালে অধিকাৰ? কোনে দিলে আৰক্ষীক এই অধিকাৰ? উত্তৰ দিবলৈ সাহস হ'বনে মুখ্যমন্ত্ৰী আৰু ডিজিপি জি পি সিঙৰ? অসমত বৃদ্ধি পাইছে একাংশ আৰক্ষীৰ অতপালি। আৰক্ষীয়ে জধে মধে চলোৱা গুলীত মৃত্যু হ'ল বাবা শ্যামৰ। আৰক্ষীৰ গুলী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন হৈ আছিল বাবা শ্যাম। 12 দিন ধৰি চিকিৎসাধীন হৈ আছিল মৃত্যু হোৱা লোকজন। গোলাঘাট আৰক্ষীৰ গুলীত আঘাতপ্ৰাপ্ত হোৱা বাবা শ্যাম নামৰ লোকজনৰ অৱশেষত মৃত্যু হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত। যোৱা 30 এপ্ৰিলৰ দিনৰ ভাগত গোলাঘাটৰ কুমাৰপট্টিত চোকা অস্ত্ৰৰে 2 গৰাকী লোকক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছিল বাবা শ্যামৰ বিৰুদ্ধে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাওঁতে বাবা শ্যামক উদ্দেশ্যে আৰক্ষীয়ে গুলীচালনা কৰাত গুলীবিদ্ধ হৈ গুৰুতৰভাৱে চিকিৎসাধীন হৈছিল বাবা শ্যাম। আৰক্ষীৰ গুলী বাবা শ্যামৰ বুকু আৰু পিঠি ভেদ কৰি গৈছিল। এনেদৰে আৰক্ষীয়ে যধে মধে গুলীয়াবলৈ অধিকাৰ ক'ত পালে? কোনে দিলে আৰক্ষীক এই অধিকাৰ? অপৰাধীক গুলিয়াব লগা পৰিস্থিতি যদি হয় তেনেহ'লে গুলী চলাব লাগে ভৰিত, কিন্তু বাবা শ্যামৰ বুকু আৰু পিঠিত কিয় গুলী চলালে আৰক্ষীয়ে? ইয়াৰ উত্তৰ অসমৰ জনসাধাৰণে বিচাৰিছে অসমৰ মুখ্যমন্ত্ৰী আৰু ডিজিপি জি পি সিঙৰ পৰা। সাহস হ'বনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ডিজিপি জি পি সিঙৰ ইয়াৰ উত্তৰ দিবলৈ? News Desk Report, News 13.